আৰু পলয়নকাৰী বৰভূমিকম্পৰ পাছত এতিয়া সমগ্ৰ তুৰস্কত বিভীষিকাময় পৰিস্থিতি প্ৰতিটো ঘণ্টাতে বৃদ্ধি পাইছে মৃতকৰ সংখ্যা ধ্বংসস্তূপত আবদ্ধ হৈ সহায়ৰ বাবে কেৱল আৰ্তনাদ কৰিছে অগণন ব্যক্তিয়ে এনে লোকসকলৰ বাবে দেৱদূতৰ ভূমিকা পালন কৰিছে এতিয়া উদ্ধাৰকাৰীসকলে দেৱদূতৰ ভূমিকা পালন কৰিছে উদ্ধাৰ কাৰ্যৰ বাবে বিশেষভাৱে প্ৰশিক্ষিত কুকুৰসমূহ তুৰস্কৰ সম্প্ৰতি ক্ষিপ্ৰতাৰে উদ্ধাৰ অভিযান চলাইছে ভাৰতৰ NDRFৰ এটা 4জনীয়া প্ৰশিক্ষিত কুকুৰৰ দলে NDRFৰ ডগ স্কোৱাডৰ এই কুকুৰকেইটাৰ নাম হৈছে জুলি ৰোমিঅ হানি আৰু ৰেম্বো তুৰস্কৰ ভূমিকম্প আক্ৰান্ত চহৰৰ সম্প্ৰতি বহু লোকৰ জীৱন ৰক্ষকৰ ভূমিকা পালন কৰিছে ভাৰতৰ এই ডগ স্কোৱাডে প্ৰশিক্ষিত কুকুৰকেইটাই ধ্বংসস্তূপৰ মাজত আবদ্ধ লোকৰ সন্ধান কৰিছে আৰু তাৰ পাছত এনে লোকসকলক উদ্ধাৰ কৰিছে NDRFৰ প্ৰশিক্ষিত কুকুৰকেইটাৰ উদ্ধাৰ অভিযান এতিয়া বিভিন্ন দেশৰ উদ্ধাৰকাৰী দলসমূহৰ মাজত চৰ্চাৰ বিষয়লৈ ৰূপান্তৰিত হৈছে আনহাতে মেক্সিকোই তুৰস্কত উদ্ধাৰ অভিযানৰ বাবে প্ৰেৰণ কৰিছে 16জনীয়া কুকুৰৰ দল তুৰস্কৰ বিভিন্ন চহৰত অট্টালিকা ধ্বংসস্তূপৰ মাজত পিয়াপিটি ঘূৰি ফুৰিছে এই ডগ স্কোৱাডে প্ৰশিক্ষিত হোৱাৰ বাবে এই কুকুৰবোৰে নিমিষতে উমান পাইছে ধ্বংসস্তূপৰ মাজত মানুহ আবদ্ধ হৈ থকাটো মানুহ আবদ্ধ হৈ থকাৰ ইংগিত ডগ স্কোৱাডে দিয়াৰ লগে লগে উদ্ধাৰকাৰী সদস্য জঁপিয়াই পৰে আৰু তাৰ পাছতে উদ্ধাৰকাৰী কৰ্মীয়ে ধ্বংসস্তূপ খানি জীৱন্তে উদ্ধাৰ কৰিছে বহু আবদ্ধ ব্যক্তিক এনেদৰেই মেক্সিকোৰ ডগ স্কোৱাডে প্ৰাণ ৰক্ষা কৰিছে বহু ভূমিকম্পৰ আক্ৰান্ত উল্লেখযোগ্য যে মেক্সিকোৰ এই ডগ স্কোৱাডে পূৰ্বতো ভূমিকম্পত উদ্ধাৰ অভিযানৰ নায়কৰ ভূমিকা পালন কৰিছিল মেক্সিকোত 2017 চনত হৈছিল এটা পলয়নকাৰী ভূমিকম্পটোৰ পাছত উদ্ধাৰ অভিযান চলাইছিল এই স্কোৱাডে বহু লোকক জীৱন্তে উদ্ধাৰ কৰিছিল এই 16জনীয়া স্কাউটে যাৰ বাবে উদ্ধাৰকাৰী কুকুৰবোৰক বীৰৰ সন্মান দিছিল সমগ্ৰ মেক্সিকোবাসীয়ে মেক্সিকোৰ পাছত বিভিন্ন দেশত ভূমিকম্পৰ উদ্ধাৰ অভিযান চলাই আহিছে মেক্সিকোৰ এই ডগ স্কোৱাডে যাৰ বাবে বিশ্বজুৰি জনতাৰ প্ৰিয় হৈ পৰিছে 16জনীয়া এই প্ৰশিক্ষিত কুকুৰৰ বিশেষ দলটো